শ্রমিক দিবসৰ প্ৰাক্ষণত গুৱাহাটীত হুকাবহ ঘটনা বখিষ্টৰ পিলিংকাতাত কেব চালকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত লোকজন শিৱসাগৰৰ উৎপল গুহাই পিলিংকাতাৰ ভাড়াঘৰত নিশা উদ্ধাৰ কৰা হৈছে মৃতদেহটো পত্নী আৰু সন্তান নথকা অৱস্থাত নিশা উদ্ধাৰ কৰা হৈছে চালকগৰাকীৰ মৃতদেহ আৰ্থিক দৈন্যতাৰ বাবে লোকজনে আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে মৃতদেহ লৈ বখিষ্ট থানা চৌহদত নিশা কেব চালকে প্ৰতিবাদ সাব্যস্ত কৰে অ'লা উবাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে কেব চালক অ'লা উবাৰে চালকক শোষণ কৰাৰো অভিযোগ উত্থাপিত হৈছে আনহাতে চচলতো আজি অ'লা উবাৰ চালকে প্ৰতিবাদ সাব্যস্ত কৰিব এই হুংকাৰ প্ৰদান কৰা হৈছে এগৰাকী কেব চালকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰে পৰিস্থিতি মহানগৰী পিলিংকাতাত এই ঘটনা সংঘটিত হৈছে এগৰাকী কেব চালকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বখিষ্টৰ পিলিংকাতাৰ ঘটনা এয়া আমি জনাই গৈছোঁ আপোনালোকক নিশাই ঘটনা সংঘটিত হৈছে মৃত লোকজন শিৱসাগৰৰ উৎপল গোহাঁই বুলি জানিব পৰা গৈছে আৰ্থিক দৈন্যতাৰ বাবে লোকজনে আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে এই ঘটনাৰ পিছতে উত্তেজিত হৈ পৰে কেব চালকসকল নিশা প্ৰতিবাদ সাব্যস্ত কৰে কেব চালকসকলে পৰিস্থিতি উত্তপ্ত কৰি তোলে ৱাইফে ফোন কৰিলে মোক মোৰ নম্বৰ আছিলে তাৰ ফোন কৰাৰ পিছত ফোন কৰি ফোন ৰিং কৰি আছে ৰিচিভ কৰা নাই ৰিচিভ কৰা নাই অ'কে তাৰপৰা আহিলোঁ মই আহি দৰ্জাখন টকটকিয়ালোঁ টকটকিয়াৰ পিছত দৰ্জাখন খোলা নাই এপাকৰ জোৰত মাৰি দিওঁতে দৰ্জাখন খুলি খাই গ'লোঁ তাক ঘপকৈ দেখিয়ে পালোঁ এটা কথা কিন্তু কোনো মোক একো কোৱা নাই কিন্তু মানে আপোনাৰ কিবা পইচা পাতিৰ প্ৰব্লেমটো থাকেই জানেই চোন আপুনি পইচা পাতিৰ প্ৰব্লেমৰ কাৰণেও হ'ব পাৰে গাড়ী চাড়ী EMI চিএমআই আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।